গুড মৰ্ণিং গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল আৰু মোৰো ভাল। আৰু আজি ব্ৰেকফাষ্টৰ পৰাই মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া সোনকালে খাই বৈ স্কুললৈ ওলাওঁ। আজি মানে মনটো মোৰ বহুতেই বেয়া লাগিছে। মানে ভিডিঅ'ত সদায় দেখি থাকে, মানে স্কুলৰ ভিডিঅ'বিলাকত দেখি থাকে, কিন্তু আজিৰ পৰা আৰু দেখা নাপাব আৰু স্কুলৰ ভিডিঅ'বোৰত। লাষ্ট ডে আহিব, হ'লেও ইমান দেখা নাপাব আৰু। তাৰমানে আমাৰ এয়া এই বাজনী আৰু তাৰমানে নাহে আৰু, আজিয়ে লাষ্ট আৰু। আৰু কিয় নাহে পিছৰ ভিডিঅ'ত দেখা পাব নহয়, আমি যাম গ'লে ভিডিঅ'বিলাক দেখাম। আহি উঠিবা আহা। আৰু আজি আৰু শুনাচোন, আজিৰ পৰা এক্সাম খতম হ'ব, ক'ত ক'ত যাবা কৈ দিয়া। আৰু ই আহিছে পাতি দিবৰ কাৰণে আহিছে, কৈছে কি দিবা কোৱা। আমাৰ আকৌ টিচাৰতকেও ই ওখ আপুনি যাব মেম, ভালদৰে কোৱা আকৌ। মই নুঠো কিয়, উঠিবা দৰ্চত উঠিবা, খাবানে আহা। গান এটা শুনাই দিয়া, গাই কি গাম মেম, চুপ, গান এটা শুনাই দিয়া। এতিয়া আমি খাই আছোঁ ষ্টুডেণ্টে বনোৱা মেগি আৰু ইমান টেষ্টি হৈছে। থেংক ইউ ছ' মাছ আমাৰ মৰমৰ ষ্টুডেণ্ট কেইটা। স্কুলৰ পৰা আহি পালোঁ, হাঁহি গা পা ধুই ললোঁ, লৈ এতিয়া মই ওলাইছোঁ মাংস বনাবলৈ। এয়া আমাৰ জেকহঁতৰ কাৰণে বইল কৰিম আৰু এইটো আমাৰ মছলা দি বনাম। আৰু এয়া জেকহঁতৰ মাংস বইল হৈ আছে আৰু এয়া আমাৰখিনিও অলপ বইল কৰি লৈছোঁ, কাৰণ দেখিছেই নহয় চিকেনটোত বইল কৰিলে বহুত লেতেৰা, একদম এই ফেন ফেনতে পানী ওলায়। সেই বস্তুটো খালে হয়তো আমাৰ বেমাৰ হ'ব পাৰে, সেইকাৰণে আমি এই ফেনটো পেলাই দিওঁ বইল কৰি। আৰু যদি ডাইৰেক্ট বইল নকৰাকৈ বনাওঁ তো এইবোৰতো আমি গোটেই খায়েই দিওঁ লেতেৰা লেতেৰাবোৰ। তো ফাৰ্ষ্ট বইল কৰি উঠি পানীটো পেলাই তাৰপিছতহে আমি মছলাৰে বনাওঁ। আৰু এইফালে মই পেষ্ট কৰি লৈছোঁ পিঁয়াজ, আদা, নহৰু, শুকান জলকীয়া আৰু এটা পিঁয়াজো কাটি লৈছোঁ, পেষ্টটো কৰিছোঁ। আৰু ইয়াত তেল, তেলত এতিয়া মই কাটি লোৱা পিঁয়াজখিনি ফাৰ্ষ্ট দি দিছোঁ, ই অলপ ভাজি ভাজি হোৱাৰ পিছত এইবাৰ মই পেষ্ট কৰি লোৱা পিঁয়াজ আদা নহৰুখিনি দি দিছোঁ, ই অলপ ৰঙা হোৱালৈ ভাজি থাকিম।
তার পিছত এতিয়া অলপ ভাজা হওয়ার পিছত মই ইয়াতে ধনিয়া পাউডার চিকেন মশলা কাশ্মীরি মশলা অলপ দিছো বেছি দিয়া নাই বাৰু অলপ অলপ দিছো দি অলপ টাইম মই ভাজিম আৰু এতিয়া মই মশলাখিনিৰ ওপৰত দিলো আলু কাৰণ মাংসখিনি অলপ বইল কৰিছো যিটো অলপ অলপ সিজিছে কাৰণে ইয়াতে মই আলুখিনি দি ললো অলপ ভাজি লম লৈ এতিয়া ইয়াত মই দিম নিমখ আৰু হালধি আপোনালোকে নিজৰ জোখমতে নিমখ দিব আৰু নিমখটো দিলে অলপ সোনকালে সিজিব যিহেতু সেইকাৰণে নিমখটো দি দিছোঁ তাৰপিছত এতিয়া মই দিছোঁ মাংসখিনি বইল কৰা মাংসখিনি দি দিছোঁ দি এতিয়া মই অলপ টাইম লাৰি দিম দি উঠি মই ঢাকনি মাৰি দিম এতিয়া অলপ ভাজা হোৱাৰ পিছত মই ইয়াতে খুন্দি লোৱা গৰম মছলা আৰু বিলাহী দি দিছোঁ দি এতিয়া মই আকৌ ভাজি থাকিম আৰু এয়া এতিয়া অলপ অলপ মই পানী দিছোঁ আৰু আপোনালোকে যদি গ্ৰেভি খায় তেনেহ'লে ইয়াতেই বন্ধ কৰিব পাৰে এইখিনিতেই আৰু মই যিহেতু আজি চিকেন কাৰী খাম তো সেইকাৰণে মই ইয়াত আৰু অলপ পানী দিম দি উতল আহিবলৈ দিম আৰু এয়া হৈ গ'ল মই বনোৱা চিকেন কাৰী ভাত আৰু চাটনি চাটনিখনত আছে পদিনাৰ চাটনি হয় তাতে অলপ নেমু দিয়া আছে আৰু খাই বহুতেই ভাল লাগিছে চাটনিটো আৰু এতিয়া খাওঁ মই নিজে বনোৱা মাংস আৰু ভাত আপোনালোকেও খাই চাবচোন এনেকৈ বনাই মানে ভালেই হৈছে বেয়া হোৱা নাই বাৰু কিন্তু ইমান জোখ নাজানো কাৰণে পানীটো অলপ বেছি হৈ গ'ল দিয়াত কিন্তু এনেই ভাল লাগিছে এতিয়া ইভিনিং টাইমত সকলোৰে কিবা খাব মন যায় চ' আজি মই বনালোঁ স্পাইৰেল পটেটো একদম সৰু সৰু আলু এনেকৈ কাটি লৈছোঁ লৈ এয়া এতিয়া মছলাখিনি ৰেডি কৰিছোঁ এতিয়া কৰ্ণফ্লৰ তাৰপিছত আৰু চাউলৰ গুড়ি অলপো দিছোঁ আৰু কিবাকিবি অলপ মছলা দিছোঁ দি ৰেডি কৰিছোঁ আৰু তাৰপিছত ইয়াত অলপমান পানীৰে এতিয়া আমি সানি দিম আৰু ইয়াত এতিয়া এটা এটাকৈ দিম দি এয়া এতিয়া তেলত বহাই দিছোঁ আৰু দেখাত কিন্তু ভাল হৈছে খোৱাৰ পিছতহে গম পাম খাই কেনেকুৱা লাগে কিন্তু দেখাত সঁচাকৈ ভাল লাগিছে আৰু কিন্তু মেচিনটো নাই সেইকাৰণে হাতেৰে কাটোতে অলপমান কষ্ট হয় আৰু এয়া হৈ গ'ল আমাৰ একদম দোকানৰ দৰে হৈছে মাত্ৰ আমাৰ মেয়নিজটো নাই মেয়নিজটো চেঞ্জ হৈছে আৰু খাই খাই আজিৰ ভিডিঅ'টো মই ইয়াতেই সমাপ্ত কৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব যদি ভাল লাগিছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু ইয়াৰ মায়ো খাই আছে ধুনীয়া সিজু হৈছেনে ধুনীয়া